হয়, অসমৰ কেবিনেট ৰাজ্য চৰকাৰে যি অসমৰ ভূমি নীতিক লৈ যি যিকোনো নিবনুৱা লোকে কৃষিভূমি উদ্যোগ খণ্ডলৈ হস্তান্তৰ কৰিবলৈ কোনো অনুমতি নালাগে বুলি যি কেবিনেটে সিদ্ধান্ত লৈছিল, সেই কেবিনেটে সিদ্ধান্ত লোৱাৰ দুদিনৰ পিছতে আজি সদ অসম ছাত্ৰ সন্থাই সমগ্ৰ ৰাজ্যজুৰি এক আন্দোলনৰ জোৱাৰ তুলিছে। সমগ্ৰ অসমজুৰি সদ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় নিৰ্দেশ মতে প্ৰতিখন জিলাত প্ৰতিখন আঞ্চলিকতে ৰূপায়ণ কৰিছে কাৰ্যসূচী। এই কাৰ্যসূচী সন্দৰ্ভত মোৰ সৈতে সবিশেষ জনাবৰ কাৰণে বৰ্তমান উপস্থিত আছে সদ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক লুইনজ্যোতি গগৈ। মই লুইনজ্যোতি গগৈৰ পৰা জানিব বিচাৰিম, আপোনালোকৰ যি কেবিনেটৰ সিদ্ধান্ত অনুমতি দিছিলে কৃষিখণ্ডক উদ্যোগখণ্ডলৈ হস্তান্তৰ কৰিবলৈ কোনো অনুমতি নালাগে আৰু আপোনালোকে আজি সমগ্ৰ ৰাজ্যত আন্দোলনৰ জোৰা তুলিছে, কি হ'ব এই সন্দৰ্ভত? চক, এইটো চূড়ান্ত খিলঞ্জীয়া বিৰোধী এটা সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এইটো এটা আত্মঘাতী সিদ্ধান্ত। তেওঁলোকে ঐতিহাসিক বুলি ক'ব খোজে, মই ক'ব খোজোঁ যে এইটো আত্মঘাতী সিদ্ধান্ত। কাৰণ যি সময়ত খিলঞ্জীয়া মানুহে নিজৰ ভূমিৰ অধিকাৰক লৈ সংগ্ৰাম কৰি আছে, নিজৰ জনজাতীয় বেল্ট ব্লক যিবোৰ আৱেষ্টনী আছে তাত ইতিমধ্যে অবৈধ বিদেশীয়ে আগ্ৰাসন কৰিলে, তাৰ লগে লগে বিভিন্ন প্ৰান্তত থকা কৃষিভূমি, জলাশয় এইবোৰ বিভিন্ন ধৰণৰ কল কাৰখানা উদ্যোগ প্ৰতিষ্ঠান বহিৰাগত বনিয়াই আনি স্থাপন কৰিছে। বহুজাতিক কোম্পানীও বিভিন্ন প্ৰান্তত তেনেকুৱা ধৰণৰ পতিত ভূমিত বা আমাৰ কৃষিভূমিত তেওঁলোকে উদ্যোগ স্থাপন কৰিবৰ কাৰণে বিগত দিনত তেনেকুৱা ধৰণৰ সুবিধা চৰকাৰে কৰি দিছে। গতিকে এই গোটেই ভূমিৰ ওপৰত আমাৰ অধিকাৰ আৰু যাতে কোনো কাৰণতে যাতে এনেকুৱা ধৰণৰ কৃষিভূমি কোনো কাৰণতে ঔদ্যোগিক দিশত হস্তান্তৰ হ'ব নোৱাৰে তাৰ বিৰুদ্ধে ৰাইজে জনতাই আন্দোলন কৰি আছিল। কিন্তু তাৰ বিপৰীতে যিখন চৰকাৰে জাতি ৰক্ষা কৰিম বুলি ক'লে, মাটি ভেটি সুৰক্ষিত হ'ব বুলি ক'লে, অথচ সেইখন চৰকাৰে এতিয়া জাতিটোক বিক্ৰী কৰিবলৈ, জাতিৰ বিৰুদ্ধে অবৈধ বিদেশী আনি সংস্থাপিত কৰাৰ লগত এতিয়া আকৌ এবাৰ মাটি তেওঁলোকে বিদেশীৰ ওচৰত এৰি দিবৰ কাৰণে উঠি পৰি লাগিছে। আগতে যেন কৃষিভূমিসমূহ যেতিয়া ঔদ্যোগিক ক্ষেত্ৰলৈ বা কিবা এটা বিষয়ত তেনেকুৱা ধৰণৰ হস্তান্তৰ কৰিব লগা হয় তেতিয়া বহু ধৰণৰ নিয়মৰ মাজেৰে যাব লাগে, অনুমতি লাগে, অনুমোদন লাগে। এতিয়া কিন্তু কোনো ধৰণৰ অনুমোদন নালাগে, কেৱল মাত্ৰ নিজে যিগৰাকীয়ে ব্যক্তিয়ে বিচাৰে তেওঁ এটা নিজৰ ডিক্লেৰেশ্যন, ছেল্ফ ডিক্লেৰেশ্যন এটা দিয়ে, তাৰ লগে লগে এখন এফিডেফিট জমা দিয়ে, তেওঁলোকে কৃষিভূমি ঔদ্যোগিক ক্ষেত্ৰলৈ তেওঁলোকে পৰিৱৰ্তন কৰিব পাৰিব। গতিকে এই যি তেওঁলোকৰ সিদ্ধান্ত, জাতিধ্বংসী, হঠকাৰী, আত্মঘাতী যিটো সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিছে কেবিনেটত, এই সিদ্ধান্ত বাতিল হ'ব লাগিব। আৰু আজি সেইকাৰণে আমি ছাত্ৰ সন্থাই সমগ্ৰ অসমৰ প্ৰতিটো প্ৰান্তত, প্ৰতিখন আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আমি ইয়াৰ প্ৰতিলিপি, কেবিনেটৰ সিদ্ধান্তৰ প্ৰতিলিপি আমি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আগন্তুক দিনতো প্ৰতিবাদ ধাৰাবাহিকভাৱে চলিব। কোনো কাৰণতে কেতিয়াও অসমৰ মাটি, আমাৰ মাটিৰ ওপৰত খিলঞ্জীয়া মানুহৰ যি অধিকাৰ, এই অধিকাৰ কোনো কাৰণতে ক্ষুণ্ণ হ'বলৈ দিয়া নহ'ব। তেওঁলোকৰ যিটো অজুহাত কৰোণাৰ নামত অৰ্থনীতিৰ ভেটি ভাঙা গ'ল বুলি তেওঁলোকে আকৌ অসমৰ মানুহৰ কৃষিভূমিক ঔদ্যোগিক ক্ষেত্ৰলৈ তেওঁলোকে পৰিৱৰ্তন কৰা যিটো চিন্তা, এইটো হাস্যকৰ, এইটো দুৰ্ভাগ্যজনক কথা। কাৰণ তেওঁলোকে আমাৰ যিসকল নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকৰ সংস্থাপনৰ কাৰণে পৰিকল্পিত ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল, কৃষিখণ্ডত পৰিকল্পিত ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল। কাৰণ কৃষি নিৰ্ভৰ অসমৰ অৰ্থনীতি, তাকে নকৰি তেওঁলোকে এটা ধ্বংসমুখী চিন্তাৰে বিদেশী বনিয়াসকলৰ লগত তেওঁলোকে সনাপুটুকা কৰি ষড়যন্ত্ৰ কৰিছে চৰকাৰে খুদ নিজে। গতিকে এই যিটো ষড়যন্ত্ৰ, জাতিধ্বংসী, বন্ধ হ'ব লাগিব। যিহেতু আজি সদ অসম স্বাধীনতা ৰাজ্যৰ যি আন্দোলনৰ পিছতে উদ্যোগ মন্ত্ৰী চন্দন পাটোৱাৰীয়ে এটা টুইট কৰিছিলে আৰু টুইটত যে প্ৰকাশ কৰিছিলে যে এই কেবিনেটৰ সিদ্ধান্ত মাথো ক্ষুদ্ৰ উদ্যোগৰ কাৰণেহে আৰু বিশেষকৈ পৰিৱেশ সংবেদনশীল এলেকাত নহয় বুলি, এই সন্দৰ্ভত কি ক'ব? এই যিহেতু সদ অসম স্বাধীনতাৰ কাৰ্যসূচীৰ পিছতে এই প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছিলে। নহয়, এইটো এটা কাণ্ডজ্ঞানহীন ষ্টেটমেণ্ট দিছে। পৰিৱেশ সংবেদনশীল অঞ্চলসমূহত তেওঁ নিশ্চয় জনা দৰকাৰ, দায়িত্বশীল মন্ত্ৰী এগৰাকী, এখন উচ্চতম ন্যায়ালয়ৰ ইয়াৰ নীতি নিৰ্দেশনা আছে, সংবেদনশীল আছে, ইক' চেঞ্চিটিভ জন সম্পৰ্কত বন সম্পৰ্কীয় এটা শক্তিশালী আইন আছে। গতিকে তাত কোনো কাৰণতে উদ্যোগ প্ৰতিষ্ঠা কৰিব কেতিয়াও দিবই নোৱাৰে, এইটো নতুনকৈ ক'ব লগা বিষয়ে নহয়। আৰু আমাৰ যিসমূহ কৃষিভূমি আছে, কৃষিভূমিত তেওঁলোকে ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰিবলৈ দিয়া যিটো কথা, এইটো এটা তেওঁলোকৰ চাতুৰীপূৰ্ণ, চাতুৰ্যপূৰ্ণ এটা মন্তব্য। ইয়াৰ
তাৰ অন্তৰালত নিহিত হৈ থকা তেওঁলোকৰ যিটো গভীৰ অভিসন্ধি আন আন বনীয়া গোষ্ঠীৰ লগত তেওঁলোকৰ মিতিৰালি আৰু তেওঁলোকৰ এই বহিৰাগত বনীয়াসকলৰ তেওঁলোকৰ উদ্যোগ প্ৰতিষ্ঠাৰ ক্ষেত্ৰত তেওঁলোকৰ যিটো এটা অবাধ যিটো বুজাবুজি এই কথা সকলোৱে জানে আৰু সেই চিন্তা চৰ্চাৰ লৈ তেওঁলোকে এই কাম যে কৰিছে কাৰণ নহ'ল তাৰ বিপৰীতে যদি অৰ্থনীতি শক্তিশালী কৰিব লগা হ'ল হ'লে তেতিয়াহ'লে কৃষি নিৰ্ভৰ আমাৰ অৰ্থনীতি শক্তিশালী কৰিবৰ কাৰণে পৰিকল্পনা কৰি ৰয় সেই সম্পৰ্কীয় কোনো ধৰণৰ পৰিকল্পনা চৰকাৰে আজিলৈকে দাঙি ধৰা নাই কোনো ধৰণৰ নিবনুৱাসকল কেনেকৈ সংস্থাপিত হ'ব কোনো ধৰণৰ কথা মুখ্যমন্ত্ৰী আজিলৈকে কোৱা নাই উদ্যোগ মন্ত্ৰীও কোনো ধৰণৰ কথা আজিলৈকে মানুহক কোৱা নাই কৃষি আন আন খণ্ড আমাৰ যিবোৰ খণ্ডত আমাৰ কৰিব লগা ৰেচম শিল্প এইবোৰৰ ক্ষেত্ৰত কিন্তু চৰকাৰৰ কোনো ধৰণৰ নীতি পৰিস্ফুট ৰূপত কেতিয়াও দাঙি ধৰা নাই গতিকে ইয়াৰ অন্তৰালত এটা গভীৰ যে ষড়যন্ত্ৰ আছে তেওঁলোকৰ বহিৰাগত বনিয়াপ্ৰীতি বহুজাতিক কোম্পানীৰ লগত তেওঁলোকৰ অবাধ হলি গলি আৰু এটা ষড়যন্ত্ৰ আৰু ডিজাইন এটা তেওঁলোকৰ আছে এই কথাটো স্পষ্ট ৰূপত প্ৰমাণ হৈছে গতিকে এনেকুৱা ধৰণৰ কথা বতৰাই অসমৰ জনতাক আশ্বস্ত কৰিব নোৱাৰে তেওঁ যিবোৰ কথা আজি পুনৰবাৰ উত্থাপন কৰিছে আমি সকলোৱে জানো যে ইক' চেঞ্চিটিভ জ'ন পৰিৱেশ সংবেদনশীল অঞ্চলত কোনো ধৰণৰ উদ্যোগ পাতি গঢ়িব নোৱাৰে কেৱল মাত্ৰ তেওঁলোকক মেনেজ কৰিহে বিভিন্ন ধৰণৰ কোম্পেনীসমূহে এই ইক' চেঞ্চিটিভ জ'নত তেনেকুৱা ধৰণৰ ঔদ্যোগিক কাম কাজ বৰ্তাই ৰাখিছে কেৱল মাত্ৰ তেওঁলোকৰ জ্ঞাতহাৰে এই কাম হৈছে যিহেতু যোনটো কেবিনেটৰ সিদ্ধান্ত লৈছিলে এই সিদ্ধান্তত আপোনাৰ অসম চুক্তিৰ যোনটো 6 নম্বৰ দফা সেই যিখন দফাক ৰূপায়ণক লৈ আপুনি সেই সভাখনত উপস্থিত আছিল সেই সভাখনৰ 6 নং দফাৰ যি সিদ্ধান্ত সেই সিদ্ধান্তৰ পাহৰণি গৰ্ভত নেকি বাৰু এতিয়া বৰ্তমান চাওক 6 নম্বৰ দফা কাৰ্যকৰী কৰিবলৈ দিল্লীৰ যে আন্তৰিকতা নাই এই কথা প্ৰমাণ হৈ গ'ল কাৰণ তেওঁলোকে 6 নম্বৰ দফাৰ সমিতিৰ প্ৰতিবেদন গ্ৰহণ কৰাৰ 1 সপ্তাহ 15 দিনৰ ভিতৰতে ইয়াক কাৰ্যকৰী কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব বুলি কৈছিল কিন্তু আজিলৈকে প্ৰতিবেদন না ৰাজহুৱা হ'ল না প্ৰতিবেদন কাৰ্যকৰী কৰিবৰ কাৰণে ওৱান ষ্টেপ তেওঁলোকে দিলে তেওঁলোকক গ্ৰহণ কৰিবলৈ তেওঁলোকৰ সময় নহ'ল আমাৰ সন্মানীয় অধ্যক্ষ মহোদয়ৰ হাতৰ পৰা কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে ল'ম বুলি কোৱা প্ৰতিশ্ৰুতি যিটো দিছিল সেই ল'বলৈ তেওঁলোকৰ আজিলৈকে সময় নহ'ল গতিকে তেওঁলোকৰ যে আন্তৰিকতাহীনতাৰ যে আছে সেই কথা স্পষ্ট আৰু শেহতীয়াকৈ সেইকাৰণে তেওঁলোকে আমাৰ সেই প্ৰতিবেদনত থকা ভূমি সম্পৰ্কীয় ভূমিৰ অধিকাৰ ট্ৰাইবেল ৱেল্থ কৃষিভূমি আৰু সামগ্ৰিকভাৱে খিলঞ্জীয়া মানুহৰ ওপৰত মানুহৰ হাতত ভূমিৰ অধিকাৰ সুৰক্ষিত হ'ব লাগে সেই সম্পৰ্কত দিয়া যিটো পৰামৰ্শৱলী নিৰ্দেশ যিবোৰ আমি আগবঢ়াইছিলোঁ সেই সম্পৰ্কত তেওঁলোকে কোনো কাৰ্যকৰী কৰিবৰ কাৰণে তেওঁলোক ইচ্ছুক নহয় এই কথা স্পষ্ট ৰূপত প্ৰমাণিত হৈছে কাৰণ এতিয়া সকলোৱে জানে বিভিন্ন জনজাতীয় মানুহৰ বিভিন্ন ধৰণৰ চাহ শ্ৰমিক তেখেতসকলৰ কোনো ধৰণৰ মাটিৰ পত্তা নাই মাটি পত্তাহীন বহু মানুহ জনজাতীয় মানুহ জনগোষ্ঠীয় মানুহ তেওঁ এতিয়াও পত্তাহীনভাৱে বসবাস কৰি আছে আনকি অসমৰ বিভিন্ন প্ৰান্তত বান গৰাখহনীয়াই আক্ৰান্ত কৰা বহু ব্যক্তি এতিয়া তেওঁলোকে মাটি বাৰী নোহোৱাকৈ ভূমিহীনভাৱে বসবাস কৰি আছে তিনিচুকীয়া জিলাত এনেকুৱা বহু পৰিয়াল কৰদৈগুৰিকে ধৰি বিভিন্ন ধৰণৰ ঢলা শান্তিপুৰৰ ওচৰে পাজৰে গৰাখহনীয়াত আক্ৰান্ত বহু ব্যক্তি এতিয়াও তেওঁলোকে ভূমিহীনভাৱে জীয়াই আছে অৰ্থাৎ পত্তা দিব নোৱাৰা এখন চৰকাৰ মাটি ভূমিহীন মানুহক ভূমি দিব নোৱাৰে ভূমি খিলঞ্জীয়া মানুহক ভূমি দান কৰিব নোৱাৰা এখন চৰকাৰ তাৰ পাছত কিন্তু তেওঁলোকে বহুজাতিক কোম্পানী আৰু বহিৰাগত বনিয়াক মাটি দিবলৈ উঠি পৰি লাগিছে ব্ৰহ্ম কমিটিও এনেকুৱা ধৰণৰ প্ৰতিবেদন দিছে অৰ্থাৎ তেওঁলোকৰ কথা বতৰাত কাম কাজ তেওঁলোকৰ কেৱল মাত্ৰ কথা বতৰাত ব্ৰহ্ম কমিটিৰ প্ৰতিবেদন বা নিয়মাৱলী বা তেওঁলোকে দিয়া পৰামৰ্শৱলী তেওঁলোকে কাৰ্যকৰী নকৰিলে অসম চুক্তিৰ 6 নম্বৰ দফা কোনো ধৰণৰ তেওঁলোকে ব্যৱস্থা গ্ৰহণ নকৰিলে য'ত ভূমিৰ অধিকাৰৰ কথা স্পষ্ট ৰূপত লিপিবদ্ধ হৈ আছে যিহেতু বৰ্তমান ৰাজ্যত কৰোণা ভাইৰাছে সংখ্যাই ৰূপ ধাৰণ কৰিছে আৰু তাৰ মাজতে বানৰ তাণ্ডৱ আছে আৰু বান আৰু কৰোণাৰ মাজত এনে এটা সংকটকালীন পৰিৱেশত সংকটকালীন অৱস্থাত ৰাজ্য চৰকাৰৰ কেবিনেটৰ এনে এটা সিদ্ধান্তক আপুনি শেষত কি বুলি কৈছোঁ এইটো এটা খিলঞ্জীয়া বিৰোধী সিদ্ধান্ত আত্মঘাতী সিদ্ধান্ত আৰু তেওঁলোকে কৰোণাক সুযোগ হিচাপে গ্ৰহণ কৰিছে কৰোণাক সুযোগ হিচাপে গ্ৰহণ কৰি এতিয়া কেবিনেটত কৃষিভূমি ঔদ্যোগিক খণ্ডত আবণ্টন দিবৰ কাৰণে কেৱল মাত্ৰ এটা ছেল্ফ ডিক্লেৰেশ্যন কোনো ধৰণৰ বাধা বিঘিনি নাই ছেল্ফ ডিক্লেৰেশ্যন কৰিয়ে তেওঁলোকে মাটি পাব পাৰে আৰু সকলো ধৰণৰ জাতি বিৰোধী সিদ্ধান্ত এই সময়তে গ্ৰহণ কৰিছে অসমৰ কয়লা দিহিং পাটকাই কয়লাৰ আবণ্টনৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ যিটো পৰিৱেশ মন্ত্ৰণালয় তাৰ ষ্টেণ্ডিং কমিটিৰ যোগেদি অনুমোদন কৰিবৰ কাৰণে উঠি পৰি লাগিছে আমাৰ যিবোৰ তৈল ক্ষেত্ৰ আছে এইবোৰ তেওঁলোকে ব্যক্তিগত খণ্ডৰ হাতত অৰ্পণ কৰিবৰ কাৰণে উঠি পৰি লাগিছে এই গোটেই ঘটনাসমূহ গোটেই কথা বতৰাবোৰ অসমৰ অসম বিৰোধী যিবোৰ সিদ্ধান্ত এই সময়তে সুযোগ লৈ তেওঁলোকে গ্ৰহণ কৰিছে গতিকে এনেকুৱা ধৰণৰ দিল্লী আৰু দিছপুৰৰ যিবোৰ হঠকাৰী
জাতিধ্বংসী আত্মঘাতী সিদ্ধান্ত এইবোৰ বন্ধ কৰিবৰ কাৰণে আমি ছাত্ৰ সন্থাই হকীয়ানি জনাইছোঁ অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ। অনাগত দিনত যদি এই কেবিনেটৰ সিদ্ধান্ত বাতিল নকৰে আপোনালোকৰ পৰৱৰ্তী কাৰ্যসূচী কি থাকিব? আমি আগন্তুক দিনত যদিহে তেওঁলোকে এই যি হঠকাৰী সিদ্ধান্ত এই সিদ্ধান্ত বাতিল নকৰে তেতিয়াহ'লে ধাৰাবাহিকভাৱে আমি গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী আমি অব্যাহত ৰাখিম। কৰোণাৰ পৰিৱেশ যদিও আছে আমি গণতান্ত্ৰিক আন্দোলন পৰিকল্পিত ৰূপত আগবঢ়াই লৈ যাম আৰু চৰকাৰে ইয়াৰ সমুচিত প্ৰত্যুত্তৰ পাব এই কথাটো নিশ্চিত। হয়, সদৌ ছাত্ৰ সন্থাই ইতিমধ্যে অৱগত কৰিছে যে ৰাজ্য চৰকাৰৰ কেবিনেটে যি সিদ্ধান্ত লৈছিলে কৃষিভূমিক উদ্যোগ ক্ষেত্ৰলৈ ৰূপান্তৰ কৰিব হস্তান্তৰ কৰিবৰ কাৰণে কোনো অনুমতিৰ প্ৰয়োজন নহয় আৰু এই ক্ষেত্ৰত সদৌ অসম ছাত্ৰ সন্থাই আন্দোলন অব্যাহত ৰাখিছে আৰু পৰৱৰ্তী সময়তো যদি এই সিদ্ধান্ত কেবিনেটৰ সিদ্ধান্ত বাতিল নকৰে অনাগত দিনত কৰোণাৰ সংসাৰীৰ মাজতো সদৌ অসম ছাত্ৰ সন্থাই তীব্ৰ আন্দোলন গঢ়ি তোলাৰ কথা অৱগত কৰে।